স্বাগতম জানাইছো কুমার বসন্ত আসাম ইউটিউব চ্যানেলৰ নতুন এটা ভিডিঅলৈ। আজিৰ এই ভিডিঅটোত শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ ভাল খবৰ মই আপোনালোকক দিব বিচাৰিছো। সেই খবৰটো 18 অক্টোবৰত দৈনিক বাতৰি কাকতত প্ৰকাশ হৈছে আৰু সেই প্ৰকাশিত খবৰটো মই আপোনালোকক পোনপটীয়াকৈ ইয়াতে দেখুৱাই দিছোঁ। খবৰটো হৈছে যে চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ কৃতজ্ঞতা পৰ্টেলৰ মাধ্যমেৰে নথি দাখিল কৰক। কৰ্মচাৰীৰ পেঞ্চন প্ৰদানত ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ। চৰকাৰী কৰ্মচাৰী এগৰাকী অৱসৰ গ্ৰহণৰ দিনটোত এবছৰ পূৰ্বৰে পৰা পেঞ্চন প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। অৱসৰৰ পাছত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক পেঞ্চন প্ৰদানৰ দিশত এক যুগান্তকাৰী পৰিৱৰ্তন সাধন কৰাৰ লক্ষ্য গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত আজি কইনাধাৰাস্থিত ৰাজ্যিক অতিথিশালত এখন গুৰুত্বপূৰ্ণ বৈঠকত পেঞ্চন সম্বন্ধীয় সকলো নথি কৃতজ্ঞতা পেঞ্চন পেমেণ্ট এণ্ড ট্ৰেকিং ছিষ্টেম পৰ্টেলৰ জৰিয়তে অনলাইন মাধ্যমেৰে দাখিলৰ বাবে নিৰ্দেশ দিয়ে। ইয়াৰ বাবে সকলোবোৰ যাৱতীয় সকলোবোৰ জিলাৰ সকলো চৰকাৰী বিভাগৰ বাবে সেৱা কেন্দ্ৰ স্থাপন কৰা হ'ব, যাতে শিক্ষা বিভাগকে ধৰি সকলো বিভাগে পেঞ্চন সম্বন্ধীয় নথি অনলাইনৰ জৰিয়তে দাখিল কৰিব পাৰে। পেঞ্চন সম্বন্ধীয় বিষয়সমূহৰ বিভিন্ন প্ৰয়োজনীয়তা পূৰণৰ বাবে পেঞ্চন সঞ্চালকে ডিজিটেল স্বাক্ষৰ ব্যৱহাৰ কৰিব। কোনো চৰকাৰী কৰ্মচাৰীৰ 3 লাখ টকালৈকে অতিৰিক্ত আদায় থাকিলে বিষয়টোৰ গুৰুত্ব অনুসৰি পেঞ্চন সঞ্চালকক ৰেহাই সম্বন্ধীয় সিদ্ধান্ত গ্ৰহণৰ সিদ্ধান্ত প্ৰদানৰ কৰ্তৃত্ব প্ৰদান কৰা হ'ব। পেঞ্চনৰ বিষয়সমূহৰ নিষ্পত্তিৰ দিশটো দ্ৰুততৰ কৰাৰ বাবে NICA কৃতজ্ঞতা পৰ্টেলৰ সৈতে এক সংহত কোষাগাৰ ব্যৱস্থাপনা তথা পদ্ধতিৰ ব্যৱস্থা কৰিব, যাতে বিভিন্ন বিষয়ববীয়াসকলে একে সময়তে কৰি থকা কাম কাজসমূহৰ বুজ ল'ব পাৰে। এতিয়াৰ পৰা ৰাজ্য চৰকাৰে পেঞ্চনাৰসকলে তেওঁলোকে জীৱিত প্ৰমাণপত্ৰ অৰ্থাৎ লাইফ চাৰ্টিফিকেট জীৱন প্ৰমাণ নামৰ এক বায়'মেট্ৰিক সেৱাৰ জৰিয়তে সংশ্লিষ্ট বেংকৰ শাখাসমূহত দাখিল কৰিব পাৰিব। ৰাজ্য চৰকাৰে এই সম্বন্ধীয় প্ৰয়োজনীয় জাননী জাৰি কৰিব। কমিউটেশ্যন সম্বন্ধীয় বিষয়সমূহৰ বাবে ৰাজ্যখনৰ 8খন চিকিৎসা মহাবিদ্যালয়ক মেডিকেল বোৰ্ড গঠনৰ দিশত কৰ্তৃত্ব প্ৰদান কৰা হ'ব। মুখ্যমন্ত্ৰীয়ে সংশ্লিষ্ট বিষয়ববীয়াসকলক এক উৎকৰ্ষতা পদ্ধতি অৱলম্বনৰ বাবে নিয়মীয়া বৈঠকৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়ে, যাতে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে ইয়াৰ সা সুবিধাসমূহ ক্ষিপ্ৰভাৱে গ্ৰহণ লাভ কৰিব পাৰে। আজিৰ এই বৈঠকত মুখ্যমন্ত্ৰীৰ প্ৰধান সচিব সমীৰ কুমাৰ সিনহা, প্ৰিন্সিপাল এ জি গুলজাৰীলাল, শিক্ষা বিভাগৰ প্ৰধান সচিব বি এল চক্ৰৱৰ্তী উপস্থিত থাকে।